নমস্কাৰ বন্ধুসকল, আপোনালোকক এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত মই লৈ আহিছোঁ অসমৰ ইতিহাসৰ ওপৰত কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ, যিকেইটা সকলো পৰীক্ষাতে বাৰে বাৰে সুধি থাকে। সেয়ে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। কুৱেশ্যন নম্বৰ ওৱান, আফটাৰ দি ডেথ অফ কোচ কিং নৰনাৰায়ণ, দি কামতা কিংডম ৱাজ ডিভাইডেড ইনটু টু পাৰ্টছ, নেমলি কোচ ৰজা নৰনাৰায়ণৰ মৃত্যুৰ পিছত কামতা ৰাজ্যক দুটা ভাগত বিভক্ত কৰা হয়। সেই দুটা ভাগ হ'ল, ইয়াৰ উত্তৰটো হ'ব বি, কোচ বিহাৰ এণ্ড কোচ হাজো। কুৱেশ্যন নম্বৰ টু, কিং বিশ্বসিংহৰ ফাদাৰ ৱাজ ৰজা বিশ্বসিংহৰ দেউতাক আছিল, ইয়াৰ উত্তৰটো হ'ব এ, হৰিদাস মণ্ডল। লগতে মনত ৰাখিব, বিশ্বসিংহ কামতা ৰাজ্যৰ কোচ ৰাজবংশৰ বংশধৰ ৰজা আছিল আৰু তেওঁৰ অৰিজিনেল নাম আছিল বিশু। কুৱেশ্যন নম্বৰ থ্ৰী, দি কোচ কইনছ ৱেৰ নোন এজ, কোচ মুদ্ৰাবোৰক কি নামেৰে জনা গৈছিল, ইয়াৰ উত্তৰটো হ'ব এ, নাৰায়ণী। কুৱেশ্যন নম্বৰ ফ'ৰ, ইন হুইচ প্লেচ দি ফাৰ্ষ্ট বেটেল ফৰ বাই দি আহমছ এগেইনষ্ট দি মোগলছ, মোগলৰ বিৰুদ্ধে আহোমসকলে কৰা প্ৰথম যুদ্ধ কোন ঠাইত হৈছিল, ইয়াৰ উত্তৰটো হ'ব ডি, ভৰালী। কুৱেশ্যন নম্বৰ ফাইভ, ডিউৰিং দি ৰেঞ্জ হুইচ অফ দি ফলোয়িং কিং ৱাজ বিল্ড দি নৱগ্ৰহ টেম্পল, ৰাজত্বকালৰ সময়ত নিম্নলিখিত কোনজন ৰজাই নৱগ্ৰহ মন্দিৰ নিৰ্মাণ কৰিছিল, ইয়াৰ উত্তৰটো হ'ব চি, ৰাজেশ্বৰ সিংহ। লগতে মনত ৰাখিব, ৰাজেশ্বৰ সিংহই 1752 চনত এই নৱগ্ৰহ মন্দিৰটো নিৰ্মাণ কৰিছিল। কুৱেশ্যন নম্বৰ ছিক্স, হু বিল্ড দি ষ্টন ব্ৰিজ অভাৰ দি ৰিভাৰ নামডাং, নামডাং নদীৰ ওপৰত শিলৰ দলং কোনে নিৰ্মাণ কৰিছিল, ইয়াৰ উত্তৰটো হ'ব বি, ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহ এজন আহোম ৰাজ্যৰ টুংখুঙীয়া ৰজা আছিল, তেওঁক চুকৰুংফা নামেৰেও জনা গৈছিল, তেওঁৰ পিতৃ আছিল গদাধৰ সিংহ। এইকেইটা মনত ৰাখিব। অসমৰ ইতিহাসৰ ওপৰত মই এটা ভিডিঅ' আৰু বনাইছোঁ, যদি আপুনি চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তাত গৈ আপুনি চাব পাৰিব। কুৱেশ্যন নম্বৰ ছেভেন, দি টাইটেল ইউজ টু এড্ৰেছ এন আহোম কিং ৱাজ, এজন আহোম ৰজাক সম্বোধন কৰিবলৈ ব্যৱস্থিত উপাধি কি আছিল, ইয়াৰ উত্তৰটো হ'ব চি, স্বৰ্গদেউ। কুৱেশ্যন নম্বৰ এইট, দি টেম্পল অফ উমানন্দ ইজ এছ'চিয়েটেড উইথ দি গড, উমানন্দৰ মন্দিৰটো কোন ভগৱানৰ সৈতে সম্পৰ্কিত, ইয়াৰ উত্তৰটো হ'ব বি, শিৱ। কুৱেশ্যন নম্বৰ নাইন, ইন হুইচ ইয়াৰ দি বেটেল অফ শৰাইঘাট ৱাজ ফট, কোন চনত শৰাইঘাটৰ যুদ্ধ হৈছিল, ইয়াৰ উত্তৰটো হ'ব এ, 1671। কুৱেশ্যন নম্বৰ টেন, দি বেটেল অফ শৰাইঘাট ৱাজ ফট বিটুইন, শৰাইঘাটৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিল, ইয়াৰ উত্তৰটো হ'ব এ, দি আহোমছ এণ্ড মোগলছ। কুৱেশ্যন নম্বৰ ইলেভেন, ইন দি আৰ্লি ডেজ অফ আহোম ৰুল দি ব্ৰহ্মপুত্ৰ ৰিভাৰ ৱাজ নোন এজ, আহোম শাসনৰ দিনত ব্ৰহ্মপুত্ৰ নদীক কি নামেৰে জনা গৈছিল, ইয়াৰ উত্তৰটো হ'ব বি, তিলাও। কুৱেশ্যন নম্বৰ টুৱেলভ, হু ৱাজ দি ফাৰ্ষ্ট আহোম বৰবৰুৱা, প্ৰথমজন আহোম বৰবৰুৱা কোন আছিল, ইয়াৰ উত্তৰটো হ'ব ডি, মমাই তামুলী। লগতে মনত ৰাখিব, মমাই তামুলীৰ পুত্ৰ আছিল লাচিত বৰফুকন। কুৱেশ্যন নম্বৰ থাৰ্টিন, হু ৱাজ দি লাষ্ট ৰুলাৰ অফ বৰ্মন ডাইনাষ্টি, বৰ্মন ৰাজবংশৰ অন্তিম শাসক কোন আছিল, ইয়াৰ উত্তৰটো হ'ব এ, ভাস্কৰ বৰ্মন। কুৱেশ্যন নম্বৰ ফ'ৰ্টিন, ইন হুইচ চেঞ্চুৰি হিউৱেন চাং ভিজিটেড কামৰূপ, কোন শতিকাত হিউৱেন চাঙে কামৰূপ ভ্ৰমণ কৰিছিল, ইয়াৰ উত্তৰটো হ'ব ছেভেন্থ চেঞ্চুৰি। কুৱেশ্যন নম্বৰ ফিফটিন, মিৰ জুমলা ইনভাডেড আছাম ইন হুইচ ইয়াৰ, মিৰ জুমলাই কোন চনত অসমত আক্ৰমণ কৰিছিল, ইয়াৰ উত্তৰটো হ'ব চি, জানুৱাৰী 1662। কুৱেশ্যন নম্বৰ ছিক্সটিন, হু ৰ'ড দি বুক হস্তি বিদ্যানভা, হস্তি বিদ্যানভা নামৰ কিতাপখন কোনে লিখিছিল, ইয়াৰ উত্তৰটো হ'ব এ, সুকুমাৰ বৰকাইট। লগতে মনত ৰাখিব, এই কিতাপখন সুকুমাৰ বৰকাইটে 1734 খ্ৰীষ্টাব্দত লিখিছিল, আহোম ৰজা শিৱসিংহৰ আদেশত এইখন লিখা হৈছিল। হস্তি বিদ্যানভাখন হাতীৰ প্ৰকাৰ, ব্যৱস্থাপনা আৰু হাতীৰ যত্নৰ সৈতে সম্পৰ্কিত। কুৱেশ্যন নম্বৰ ছেভেণ্টিন,
তাম্রধ্বজ ওয়াজ এ কিং অফ হুইচ ডাইনাস্টি? তাম্রধ্বজ কোন রাজবংশৰ ৰজা আছিল? ইয়াত অপশ্যন আছে পালা, চুতীয়া, আহোম, কাছাৰী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি, কাছাৰী। কুৱেশ্যন নম্বৰ 18, কাছাৰ লেভি ৱাজ দি আৰ্লিয়াৰ নেম অফ? কাছাৰ লেভিৰ আগৰ নাম কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি, আসাম ৰাইফলছ। কুৱেশ্যন নম্বৰ 19, ইন হুইচ ইয়াৰ অমৰ আপোনাৰ দেশ ৱাজ অফিচিয়েলি এডপ্টেড এজ আসামছ ষ্টেট চং? কোন চনত অমৰ আপোনাৰ দেশ আনুষ্ঠানিকভাৱে অসমৰ ৰাষ্ট্ৰীয় সংগীত হিচাপে গ্ৰহণ কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ, 1927। কুৱেশ্যন নম্বৰ 20, ডিউৰিং ভাস্কৰ বৰ্মনছ ৰেঞ্জ দি মেজৰ ইণ্ডাষ্ট্ৰী ইন কামৰূপা ৱাজ? ভাস্কৰ বৰ্মনৰ শাসনকালত কামৰূপৰ মুখ্য উদ্যোগটো আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি, বোৰ্ড বিল্ডিং। কুৱেশ্যন নম্বৰ 21, হুইচ অফ দি ফলোয়িং ৱাজ ফেমাছ ফৰ এষ্ট্ৰলজি? নিম্নলিখিত কোনটো জ্যোতিষ শাস্ত্ৰৰ বাবে বিখ্যাত আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি, প্ৰাগজ্যোতিষপুৰ। কুৱেশ্যন নম্বৰ 22, হুইচ আহোম স্বৰ্গদেউ বুইল দি টেম্পল অফ উমানন্দ? কোনটো আহোম স্বৰ্গদেৱে উমানন্দ মন্দিৰ নিৰ্মাণ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ, গদাধৰ সিংহ। এই মন্দিৰটো 1694 খ্ৰীষ্টাব্দত নিৰ্মাণ কৰিছিল আৰু এই মন্দিৰটো 1897 চনত এটা ভূমিকম্পৰ ফলত যথেষ্ট ক্ষতিগ্ৰস্ত হৈছিল। তাৰপিছত ইয়াক এজন ডাঙৰ ব্যৱসায়ীয়ে পুনৰ নিৰ্মাণ কৰে। কুৱেশ্যন নম্বৰ 23, ইন হুইচ ইয়াৰ কিং নৰনাৰায়ণ ডাইড? কোন চনত ৰজা নৰনাৰায়ণৰ মৃত্যু হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি, 1587। কুৱেশ্যন নম্বৰ 24, হোৱাট ৱাজ দি নেম অফ দি গ্ৰেণ্ডমাদাৰ অফ শংকৰদেৱা? শংকৰদেৱৰ আইতাকৰ নাম কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ, খেৰসুতি। কুৱেশ্যন নম্বৰ 25, ৰঘুদেৱা ৱাজ দি চন অফ? ৰঘুদেৱ কাৰ পুত্ৰ আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি, চিলাৰাই। কুৱেশ্যন নম্বৰ 26, মুলা গাভৰু ডাইট ফাইটিং এগেইনষ্ট মুলা গাভৰুৰ কাৰ বিৰুদ্ধে যুঁজ দি মৃত্যু হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ, তুৰ্বক। যদি ভিডিঅ'টো চাই ভাল লাগিল, লাইক কৰক, শ্বেয়াৰ কৰক আৰু যদি আপুনি এতিয়ালৈ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰক।